দেশৰ ৰাজনীতিত জুকাৰণী সৃষ্টি হৈছে কাৰণ ফাইনেলৰ পূৰ্বেই আউট হৈছে ৰাহুল গান্ধী কংগ্ৰেছ শিবিৰক এক প্ৰকাৰৰ হোলঠেকত পেলাই খাৰিজ কৰা হল ৰাহুল গান্ধীৰ সাংসদ পদ কেৰেলাৰ ৱায়নাৰৰ সাংসদ ৰাহুল গান্ধীৰ সদস্য পদ খাৰিজৰ পাছতে ৰাজনৈতিক মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আক্ৰমণৰ লক্ষ্য কৰি লৈ 2019 চনত ৰাহুল গান্ধীয়ে কৰা এক বিতৰ্কিত মন্তব্যৰ বাবে লোকসভাৰ সাধাৰণ সম্পাদক উৎপল কুমাৰ সিঙে জাৰি কৰিলে সাংসদ পদ খাৰিজৰ নিৰ্দেশনা ৰাহুল গান্ধীয়ে প্ৰশ্ন কৰিছিল যে সকলো চুৰৰ উপাধি মোদী কিয় হয় সেয়া লাগিলে ললিত মোদী হওক সেয়া লাগিলে নীৰৱ মোদী হওক বা সেয়া লাগিলে নৰেন্দ্ৰ মোদী হওক ৰাহুলৰ এই মন্তব্যৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল ৰাজনৈতিক মহলত ৰাহুল গান্ধীৰ এই বিতৰ্কিত মন্তব্যৰ বিৰুদ্ধে পশ্চিম চুৰাটৰ বিজেপি বিধায়ক প্ৰাক্তন মন্ত্ৰী পূৰ্ণেশ মোদীয়ে আদালতত মোদী সমাজক অপমান কৰাৰ এক গোচৰ ৰুজু কৰিছিল আৰু সেই গোচৰৰ ৰায়দানত চুৰাটৰ নিম্ন আদালতে ৰাহুল গান্ধীক দোষী সাব্যস্ত কৰি দুবছৰৰ কাৰাদণ্ডৰে দণ্ডিত কৰে আই পি চিৰ ধাৰা 499 আৰু 500ৰ জৰিয়তে কাৰাদণ্ড বিহা হয় কংগ্ৰেছৰ যুৱৰাজগৰাকীক ৰিপ্ৰেজেণ্টেশ্যন অৱ দ্য পিপলছ এক্ট 1951ৰ ধাৰা 8(3) অনুসৰি সদস্য পদ খাৰিজ কৰা হয় ৰাহুল গান্ধীৰ এই অনুসৰি দুবছৰতকৈ বেছি কাৰাদণ্ডৰে দণ্ডিত হ'লে তেওঁৰ বিধায়ক পদ খাৰিজ হ'ব পাৰে 170 পৃষ্ঠাৰ এই ৰায়ত আদালতে উল্লেখ কৰে যে ৰাহুল গান্ধী নিজে এগৰাকী সাংসদ কিন্তু উচ্চতম ন্যায়ালয়ৰ পৰামৰ্শৰ পাছতো তেওঁৰ আচৰণ সলনি হোৱা নাই আদালতৰ এই ৰায়ৰ পাছতেই স্বাভাৱিকতেই হাহাকাৰ লাগিছে কংগ্ৰেছ শিবিৰত দেশৰ প্ৰান্তে প্ৰান্তে ইতিমধ্যেই আৰম্ভ হৈছে প্ৰতিবাদী কাৰ্যসূচী অৱশ্যে প্ৰতিবাদতকৈও এই সময়ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে AICCয়ে ল'বলগীয়া সিদ্ধান্তসমূহ हमारा मीटिंग 5 बजे कांग्रेस ऑफिस में हमने बुलाया है सभी सीनियर लीडर्स को वहां पर बुलाकर किस ढंग से किस तरीके से किस लड़ाई को आगे लेके चलना ये रणनीति हम तय करें क्या आप संसद में ना नहीं बोलने देंगे ना मत बोलने दीजिए जनता से बीच में जाने से रोकेंगे वहां भी हम पर केस लगाएंगे वहां पर भी हम पर झूठे प्रश्न बनाएंगे बनाइए कांग्रेस का एक एक कार्यकर्ता घर घर जाएगा फाइनल नेल इन इंडियन डेमोक्रेसी हैमर्ड बाय द बीजेपी आरएसएस अंडर प्राइम मिनिस्टर मोदी राहुल गांधी हैज बीन टारगेटेड ये शर्मनाक है दुर्भाग्यपूर्ण है और मैं समझता हूं संसदीय लोकतंत्र के इतिहास में इससे बड़ा काला धब्बा कुछ द बीजेपी आर डेस्परेट to silence the voice of the opposition. The disqualification of Rahul Gandhi's membership as a parliamentarian is a totally mockery of democracy. আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা